মাই এগ্ৰ গোটফাৰ্মৰ পৰা সকলো নতুন বন্ধু বান্ধৱীলৈ মোৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই কিছুমান নতুন ছাগলীৰ কথা লৈ আহিম আপোনালোকৰ বাবে। অতি সস্তাত ছাগলী পাব, বিভিন্ন ভাল জাত। আপোনালোকে কেৱল ভিডিঅ' চাওক আৰু যিটো ইনফৰমেশ্যন দিম, মোৰ নাম্বাৰ দিম, সেই নাম্বাৰটোত এবাৰ কল কৰক। কল কৰিলে সকলো ডিটেইলছ পাব, ছাগলী পোহাৰ পৰা আদি কৰি কি খাদ্য লাগে বা কিমান দামত, ক'ত কেনেকুৱা দাম চলি আছে বা মই কিমান সস্তাত দিম আপোনালোকক। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো চাই থাকক। ইয়াত মই বিভিন্ন ধৰণৰ ছাগলী দেখুৱাইছোঁ। এই সকলোবোৰ ছাগলী উপলব্ধ আছে বৰ্তমান। আপোনালোকে যদি লাগে ডেছক্ৰিপশ্যনত, কমেণ্ট বক্সত, থাম্বনেইল সকলোতে নাম্বাৰটো দিয়া আছে। এটা নম্বৰ দিয়া আছে, সেইটোত কেৱল এবাৰ কল কৰক। কল কৰি সকলোখিনি ডাটা লওক। ডাটা লৈ আপোনালোকে যদি বিচাৰে বাইহাটা চাৰিআলিত আহি যাব পাৰে, নহ'লে মোক কল কৰিলে মই অন্য ঠাইতো আপোনালোকক লগ কৰিব পাৰোঁ। গতিকে যিসকল ওচৰৰ আছে কামৰূপ বা গুৱাহাটীত, তেওঁলোকে আহিব পাৰে বাইহাটা চাৰিআলিলৈ। আহি মোক এটা ফোন কৰি দিব, মই আপোনালোকৰ বাবে সাজু হৈ আছোঁ। গতিকে ছাগলীও এভেইলেবল আছে। লগতে আন ফাৰ্মৰ কথাও যদি জানিব বিচাৰে কণ্টেক্ট কৰিব পাৰে। চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। নতুন তথ্য পাব, কেনেকুৱা খুৱাব লাগে, কেনেকুৱাকৈ ডাঙৰ কৰে, বা ডাঙৰ ছাগলী আছে, বিয়া হ'ব আছে আপোনালোকৰ, তেনেহ'লে ছাগলী লাগে তেতিয়াও পাব। সকলো ধৰণৰ ব্যৱস্থা ইয়াত আছে। গতিকে আহক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। ধন্যবাদ।